नमस्कार बंधु बान्धवी सकल ज्योतिका मिक्स वाईटी चेनेल तो आपनक पुनर्बार स्वागत जानालो मैं आज आपनलोकर सरले पुनर एटी नतुन भिडिओ लै आहिछो एया साक्सन मोर हातत एटी पका तामुल ए पका तामुलर ऊपर अंश तो एरुवाइ पेलाइ मैं फुलर दरे व्यवहार करि देखुवाम ए पका तामुलर लगते एया हैछे बेसि शुकान तामुल ए ऊपर अंश तो एपाह फुलर दरे एरुवाइ दिले देखा जाय आरु हेबुर मैं संग्रह करिछिलो एया साक एरुवाइ दियार लगे लगे एपाह फुलर दरे होइ परिल और यार मैं आज आपको गृहसज्जा कर देखा एधरण एरवाई ललो किसान शुकान तमोलर पर ठीक सीदर नारिकल गसर खरी यूर नारिकल नलगा फुलर दरे मैं व्यवहार करम आज आपे भिडिओ चाहिए निश्चय देखा पा ए नारिकल फुलबूर संग्रह कर ठीक सीदर खेजूर फुलो करक्रिलिकर हालधिया रंग रंगा रंग बगा रंग ब्राश बा फमर सहायत मैं ये सो तमोलर ऊपर अंश नारिकल अंश यह समूह रंग दीम एडल ब्राशर सहायत भिडिओ चाहिए निश्चय बुझी पाकसन भिडिओ मजले जाठर टुकुरा इते सीमेंटर क्ले अलग पानी दी मिहल हाथे एकधरण डिजाइन कर लैसो जाते मैं ये फुल समूह इते सजा पारो ये हाथे डिजाइन कर लगभग शुकाय गल शुकर पिछत এয়া এক্রিলিকৰ নীলা আৰু বগা ৰং ইয়াতে দিলোঁ এখন ফমৰ সহায়তো দিব পাৰে বা ব্ৰাছৰ সহায়তো দিব পাৰে এটো বগা ৰং এই ধৰণে মই ইয়াতে দিলোঁ ফমৰ সহায়তে দি লৈছোঁ আৰু এই টুকুৰাটো সজাই পেলাম এইদৰে আমাৰ এই কাঠৰ টুকুৰাটো ৰেডি হৈ গৈছে নীলা আৰু বগা ৰং দিলোঁ এয়া হৈছে খেজুৰৰ ওপৰ অংশ তামোলৰ দৰে এই ধৰণে লাগি থকা সৰু সৰু ফুলৰ দৰে মই এইবোৰ এৰুৱাই লৈছিলোঁ আৰু ইয়াতে হালধীয়া ৰঙা ৰং দিলোঁ এয়া সৰু সৰু ফুল হ'ব এখন আমাৰ ৰেডি হৈ গৈছে এইটো হৈছে আইচক্ৰীমৰ এটা টেমা খালি টেমা এইটো পেলনীয়া এইটো দুটুকুৰা কৰি লওঁ কেঁচি এখনৰ সহায়ত আৰু এফাল দি পেলাই তলত আমি মানে কাঠৰ টুকুৰাটোৰ ওপৰতে এই তলফাললৈ দি ল'ম যাতে ইয়াতে আমি আঠাৰ সহায়ত সেইবোৰ লগাব পাৰোঁ এয়া হৈছে নাৰিকলৰ ফুলবোৰ ইয়াতে এক্ৰিলিকৰ হালধীয়া ৰং দিছোঁ ফমৰ সহায়তো দিব পাৰে অতি সহজতে হ'ব তামোলৰ ফুলখিনিতো দিম এই ধৰণে ৰঙা ৰং হালধীয়া ৰং দি ল'লোঁ এয়া তামোলৰ ওপৰৰ অংশটো ফুলৰ দৰে এৰুৱে এৰুৱে ৰং দি ল'লোঁ হালধীয়া ৰং সৰু সৰু খেজুৰৰ ফুলখিনিত দি ল'লোঁ ৰংখিনি দি লোৱাৰ পাছত সৰু সৰু চমকি কিনিবলৈ পোৱা যায় মাজতে সেই চমকিসমূহো দি ল'ম এয়া নাছে নাৰিকলৰ ফুলটো ইয়াৰ মাজৰ অংশটো আমি ডাঙৰ আইনা বা চমকি দি ল'ম সেইধৰণে ইয়াৰ বাঁহৰ টুকুৰা বা গছৰ ঠানি সৰু সৰু চিঙি আনিছিলোঁ আৰু ইয়াৰ এক্ৰিলিকৰ সেউজীয়া ৰং ব্ৰাছ এডালৰ সহায়ত দি ল'লোঁ আৰু কি কৰোঁ ভিডিঅ'টো চাই থাকিলে নিশ্চয় বুজি পাব এয়া চাওকচোন গছৰ ঠানিয়ে ৰং কৰি ল'লোঁ আৰু ডেনড্ৰাইডৰ সহায়ত এইধৰণে কাঠৰ টুকুৰাটোত লগাই ল'ম এয়া নাৰিকলৰ ফুল এয়া ফালি লোৱা বৰ আইচক্ৰীমৰ টেমাটোৰ আধাখিনি ইয়াতে বগা এক্ৰিলিকৰ ৰং অলপ দি ল'ম ভিডিঅ'টো চাই থাকিলে গম পাব এইধৰণে আঠাৰ সহায়ত লগাই ল'লোঁ আৰু এই ঠাৰিসমূহৰ মাজে মাজে খেজুৰৰ ফুল আৰু তামোলৰ ফুলখিনি আঠাৰ সহায়ত লগাই দিম ডেনড্ৰাইডৰ সহায়ত সেই ফুলৰ দৰে তামোলৰ ওপৰৰ বাকলিৰ অংশৰ সেইখিনি ফুলৰ দৰে কৰি ল'লোঁ আৰু ধুনীয়াকৈ গৃহসজ্জা কৰিলোঁ পেলনীয়া চাকচন বাকলিসমূহৰ সেইটো এটা ধুনীয়া সুন্দৰ ফুল হয় ঠিক সেইদৰে সৰু খেজুৰৰ ফুলো দিম ভিডিঅ'টো চাই থাকিলে নিশ্চয় গম পাব এয়া সৰুকেইটা খেজুৰৰ ফুল ৰঙা হালধীয়া এইধৰণে সৰু সৰুকৈ লগাই দিলোঁ আৰু মাজে মাজে ঠাৰিবোৰ লগাই দিম ঠিক সেই খপ আমাৰ টেমাটোৰ
অলপ বগা এক্ৰিলিকৰ ৰং দিলোঁ। ইয়াতে ফমেৰে সৈতে মিলাই পেলাই দিলোঁ আৰু চমকি এয়া বালিচন্দা ইয়াতে ওপৰতে দি দিম। এটা সুন্দৰ ডিজাইন ল'ব। ইয়াৰ ওপৰতে সৰু চমকি আইনা লগাই ল'ব পাৰিব। চাওকচোন কিমান সুন্দৰ লাগিছে। ইয়াৰ চমকি এয়া কিনিবলৈ পোৱা যায়। চমকিৰ পাত বনায়ো দিব পাৰে, এই ধৰণে কিনা চমকিও মাজে মাজে দি দিব পাৰে। এয়া মাজে মাজে অকণমান ক'লা ৰং দিছোঁ যাতে জিলিকি যাব। ফমেৰে অকণখন ক'লা দি দিছোঁ, তাতে সৰু সৰু পাত এয়া লগাই দিছোঁ। অতি সুন্দৰ হৈ উঠিব। ঠিক সেইদৰে বেলেগ এখন কৰিছিলোঁ, এখন বগাৰ ওপৰত কৰিছিলোঁ আৰু বালিচন্দা এইধৰণে ছটিয়াই দিছোঁ। এইধৰণে বেলেগ বেলেগ ডিজাইনত নিজৰ ইচ্ছা অনুসৰি সেই পেলনীয়া তামোলৰ বাকলিবোৰৰ পৰা ধুনীয়া ধুনীয়া ফুল কৰি সজাব পাৰে। ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব। এইদৰে আমাৰ হৈ গৈছে গৃহসজ্জা। এয়া বিভিন্ন ধৰণৰ ৰঙৰ বেৰত আপোনালোকে সজাই ল'ব পাৰিব। আৰু এয়া চাওক, সজাই দিছোঁ। ঠিক সেইদৰে বেলেগ বেলেগ ডিজাইন কৰি বা বেলেগ পট আদিতো এই ধৰণে ফুলবোৰ দি লৈ পেলাই সজাব পাৰিব। ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব। কমেণ্ট দিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ, পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা আপোনালোকৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।